হেৰি ক'ত আছা তুমি? এ বৰুৱা আহিছে আই, অ বহুত দিনৰ মূৰত আহিছে। হেৰি কৰিবাচোন, তুমি চাহ খা বনাই লৈ আহিবা। অ অ চাহ খা বনাই লৈ আহাচোন। অ অ অ অ অ কি হ'ল, মই চাহ বনাব লাগে, সুন্দৰ পৰা আহে আহি থাকো যা, মই নোৱাৰো চাহ বনাবা, তেনেকে মৰা মৰ। মান্নাই মাৰীৰ মুখখন একেবাৰে লাউ পাত কচুপাত, লাউ পাত কচুপাত। বৰুৱাৰ আগত আজি মোৰ মান সন্মান শেষ কৰি পেলালা।